নাগরিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰুদ্ধে বিৰোধিতাই এইবাৰ চিৰি চিৰি নৰুৱা সত্ৰৰ সত্তাধিকাৰ শ্ৰীযুত দেৱানন্দ দেৱগোস্বামীৰ। নাজিৰা নিমলীয়া গাঁৱৰ বৰনামঘৰত অনুষ্ঠিত মহাপুৰুষীয়া সত্ৰ সমাজৰ কাৰ্যনিৰ্বাহক সভাত সভাপতিগৰাকীয়ে ক'লে এনেদৰে, আজি আমি অসম মহাপুৰুষীয়া সত্ৰ সমাজৰ যি কাৰ্যকৰী সভা শিৱসাগৰ জিলাৰ নাজৰীয়া নিমলীয়া এই বৰনামঘৰত আমি অনুষ্ঠিত কৰিলোঁ আৰু ইয়াত অসম মহাপুৰুষীয়া সত্ৰ সমাজে আমি কেইবাটাও প্ৰস্তাৱৰ জৰিয়তে যোজনা গুৰুৰ সেই ঐক্য সংহতি বৰ্তা ৰেখা বৃহত্তৰ অসমীয়া জাতি গঠনৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াত অসম মহাপুৰুষীয়া সত্ৰ সমাজে যিখিনি ব্যৱস্থা গ্ৰহণৰ সিদ্ধান্ত লোৱা হ'ল, আশা ৰাখিছোঁ অসম মহাপুৰুষীয়া সত্ৰ সমাজৰ জৰিয়তে আমি অসমত গুৰুজনাৰ শুদ্ধ ধৰ্ম নীতি আদৰ্শ সংস্কৃতি প্ৰচাৰ কৰিব ব্যৱস্থাৰে আমি আগবাঢ়িব পাৰিম। আৰু লগতে আমাৰ বৰ্তমান অসম চৰকাৰে বিদেশী বিতাৰণৰ ক্ষেত্ৰত যি বিধেয়ক উত্থাপন কৰিব ধৰিছে তাৰ সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ আৰু আমি কৈছোঁ যে কোনো ধৰণৰ ধৰ্ম আৰু ভাষাৰ ওপৰত ভিত্তি নকৰি গুৰুজনৰ যি আদৰ্শ, এই আদৰ্শ প্ৰতিষ্ঠিত হোৱাকৈ ধৰ্ম জাতিৰ ভিত্তি নকৰি বিদেশীয়ে এই ভাৱেৰে যাতে চৰকাৰে বিধেয়কখন বাতিল কৰি পূৰ্বৰ ছাত্ৰ সন্থাৰ যি ঐতিহাসিক চুক্তি তাৰ প্ৰতি শ্ৰদ্ধা জনাই কাম কৰে তাৰ বাবে আমি অসম মহাপুৰুষীয়া সত্ৰ সমাজৰ তৰফৰ আহ্বান জনাওঁ। নাজিৰাৰ পৰা মন্টু শইকীয়া, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ।